বিজেপি সরকারৰ দিনত ৰাইজ অতিষ্ঠ হৈছে বিজেপি সরকারৰ দিনত অসমৰ সাধাৰণ শ্ৰেণীৰ জনতাই উখাক লবনৰ অৱস্থা হৈছে হেয়ে এতিয়া ৰাইজে বিচাৰিছে কংগ্ৰেছৰ চৰকাৰ এই মন্তব্য কৰিছে জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰকিবুল হুছেইনে ৰকিবুল হুছেইনে মন্তব্য কৰিছে যে বিজেপি সরকারৰ দিনত জিটো হৰত বিদ্যুতৰ মূল্য বৃদ্ধিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে ইয়াৰ বাবে অসমৰ সাধাৰণ শ্ৰেণীৰ ৰাইজে এতিয়া উখাক লবনৰ অৱস্থা হৈছে হেয়ে এতিয়া বিজেপিৰ বিকল্প হিচাপে অসমৰ ৰাইজে কংগ্ৰেছ দলৰ চৰকাৰ বিচাৰিছে ৰাহুল গান্ধীয়ে যে ভাৰত জৰো যাত্ৰা কৰিছিল তাৰ লগে লগে অসমতো থুবুৰীৰ পৰা হদিয়ালৈ ভূপেন বৰা নেতৃত্বত ভাৰত জৰো যাত্ৰা আছিল ইয়াৰ সমান্তৰালভাৱে কিছুদিন পূৰ্বে বাগানে বাগানে কংগ্ৰেছ শীৰ্ষ কাৰ্যসূচী হাতত লৈছিল কংগ্ৰেছ দলে আৰু এই ভাৰত জৰো যাত্ৰা আৰু বাগানে বাগানে কংগ্ৰেছ শীৰ্ষকে কাৰ্যসূচীসমূহত অসমৰ ৰাইজে কংগ্ৰেছ দলে ভাবিব নোৱাৰাকৈ অসমৰ ৰাইজে কংগ্ৰেছ দলক সমৰ্থন কৰিছিল স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছিল বিজেপি চৰকাৰৰ বিৰুদ্ধে যে সাধাৰণ শ্ৰেণীৰ মানুহৰ ইমানখিনি খং সোমাই আছে সেয়া কংগ্ৰেছ দলে উপলব্ধি কৰিব পৰা নাছিল যেতিয়া ভাৰত জোৰো যাত্ৰা কৰিলে আৰু বাগানে বাগানে কংগ্ৰেছ শীৰ্ষ কাৰ্যসূচী হাতত ল'লে তাৰপিছতেই কংগ্ৰেছ দলে অনুমান কৰিব পাৰিলে যে বিজেপি চৰকাৰৰ বিৰুদ্ধে ৰাইজে এতিয়া স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে লগতে সোণাৰী সমষ্টিত উপস্থিত হৈ ৰকিবুল হুছেইনে মন্তব্য কৰিছে যে বিজেপিক হৰুৱাবলৈ হ'লে বিজেপিৰ বিৰুদ্ধে ভোট দিব নালাগে বা বিজেপিক ভোট নিদিলেও হ'ব ইয়াৰ পৰিৱৰ্তে এয়া ইউ ডি এফ দলক ভোট নিদিয়াকৈ থাকক কাৰণ ইউ ডি এফ দলক এটা ভোট দিয়া মানে বিজেপি দলক দুটাকৈ ভোট দিয়া এইদৰে মন্তব্য কৰিছে ৰকিবুল হুছেইনে চাহক এই সন্দৰ্ভত ৰকিবুল হুছেইনে কি মন্তব্য আগবঢ়াইছিল ইয়াত যদি আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কোনোবা চি আই ডি টি আই ডি আছে আমাৰ যদি কোনোবা বিধায়কৰ ইয়াৰ চি আই ডি আছে অলপ কেমেৰাটো মাৰি দিয়ক তেখেতসকলে দেখক যে মানুহে তেওঁলোকক কিমান বেয়া পাইছে স্বতঃস্ফূৰ্তভাৱে কিমান মানুহ ওলাই আহিছে আজি দুখ লাগে যি সোণাই সমষ্টিয়ে অসমক প্ৰতিনিধিত্ব কৰিছিল ইয়াৰ পৰা গৈ ভাৰতবৰ্ষৰ মন্ত্ৰী হৈছিলে সেই সোণাই সমষ্টিৰ বিধায়কে আজি সোণাই সমষ্টিৰ মান মৰ্যাদা সন্মান আজি নাইকিয়া কৰি দিছে আজি সকলোৱে জানে যে সোণাই সমষ্টিৰ বিধায়কজন মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এক নম্বৰ মানুহ মই আপোনালোকৰ জৰিয়তে সমগ্ৰ সোণাইবাসীক অনুৰোধ কৰিম আপোনালোকে চিন্তা কৰিব যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ লাগে বিজেপি চৰকাৰ লাগে নে বিজেপি চৰকাৰ নালাগে যদি বিজেপি চৰকাৰ অসমৰ পৰা যাব লাগে ভাৰতবৰ্ষৰ পৰা যাব লাগে সোণাই সমষ্টিৰ ৰাইজে বিজেপিৰ বিৰুদ্ধে ৰায় দিব নালাগে ভোট দিব নালাগে আপোনালোকে ইউ ডি এফৰ বিৰুদ্ধে ৰায় দিয়ক দিছপুৰৰ পৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিজেপিক অতোৰা দায়িত্ব আমি লৈছো ৰাইজ এই ইউ ডি এফক আপোনালোকে এটা ভোট দিয়া মানে বিজেপিক দুটা ভোট সহায় কৰা ইউ ডি এফক আপোনালোকে এটা ভোট দিয়া মানে কংগ্ৰেছ দলৰ এটা ভোট নষ্ট হোৱা তাৰমানে কংগ্ৰেছৰ এটা ভোট নষ্ট হোৱা ইউ ডি এফক এটা ভোট দিয়া তাৰমানে বিজেপিৰ দুটা ভোট লাভ হোৱা ৰাইজ গতিকে আপোনালোকক অনুৰোধ কৰিছো এই যে আপোনালোকে ইয়াতে যে ওলাই আহিছে এই মহিলাসকলে যে ওলাই আহিছে ঘৰত থাকিব নোৱাৰা এটা অৱস্থা হৈছে ভয় ভয়তে আমি থাকিবলগীয়া হৈছে কি ধৰণৰ বিপদ কেতিয়া আহে কোনো ঠিক নাই বিভিন্ন বস্তু বাহিনীৰ দাম মূল্য বৃদ্ধিয়ে আমাক জুৰুলা কৰিছে বিভিন্ন ধৰণেৰে আমাক হাৰাশাস্তি কৰিছে দোকান খুলি বহি আছে দোকানত বিক্ৰী নাই মানুহৰ হাতত টকা পইচা নাই এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া অসমৰ সকলো শ্ৰেণীৰ ৰাইজে ভাবিছে যে যিমান সোনকালে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন যায় সিমানে ৰাইজে ভালকৈ উশাহ নিশাহ ল'ব পাৰে যেতিয়া ৰাহুল গান্ধী ডাঙৰীয়াই ভাৰত জোৰা যাত্ৰা আৰম্ভ কৰিছিল বিজেপিৰ কেন্দ্ৰৰ নেতৃবৃন্দই তেওঁ সমালোচনা কৰিছিল কিন্তু কন্যাকুমাৰীৰ পৰা যেতিয়া লাহে লাহে কাশ্মীৰৰ ফালে গৈ আছিল হাজাৰ হাজাৰ লাখ মানুহ ৰাহুল গান্ধী ডাঙৰীয়া হাতখন চুবৰ কাৰণে ওলাই আহিছিল দুখীয়া মানুহবিলাকে হাতখন স্পৰ্শ কৰিছিল ৰাহুল গান্ধী ডাঙৰীয়াই কৈছিল যে মই খোজ কাঢ়িব নোৱাৰা হৈ গৈছিলো মোৰ আঁঠুত দুখ পাইছিলো বিষ হৈছে কিন্তু যেতিয়া মোৰ খেতিয়ক এজনে আহি হাতত
বিলাক তেলকৰ টুক বিলাক অজ্ঞতা আপুনি মই আতুৰ বি ভাল পাই গৈছো মই 4000 কিলোমিটাৰ খোজকালি গুছি গৈছো ভূপেন বৰা ডাঙৰি আই জেতিয়া এই যাত্ৰাৰ লগত সংগতি ৰাখি ধুবৰী গে যাত্ৰা আৰম্ভ কৰিছিল হিমন্ত বিশ্ব শর্মা বিজেপিয়ে উপলগা কৰিছিল আমিও ভবা নাছিলো যে ইমান মানুহে বিজেপিক বেয়া পাই আছে হিমন্ত বিশ্ব শর্মাক বেয়া পাই আছে আমি ধুবৰী পৰা যেতিয়া আহি আছিলো আমি চিন্তাত আছিলো যে গুৱাহাটীত প্ৰৱেশ কৰাৰ লগে লগে মানুহে আমাক সহাৰি দিয়ে নে নিদিয়ে কিন্তু আপোনালোকে টিভিত দেখিছে যেতিয়া ভূপেন বৰা ডাঙৰীয়াৰ নেতৃত্বত গুৱাহাটী প্ৰৱেশ কৰিলো হাজাৰ হাজাৰ মানুহ ৰাজপথলৈ ওলাই আহিল বিল্ডিং গড়াৰ ওপৰৰ পৰা মহিলাসকলে আমাক হাত পাউল দি ক'লে যে আপোনালোক ক'ত আছিল কংগ্ৰেছ আমাৰ ঘৰ ক'ত নজলা হৈছে এটা গেছৰ দাম 400 টকা থাকোঁতে বিজেপিয়ে 200 টকা কৰিম বুলি আজি 1200 টকা কৰিলে আজি বিদ্যুৎ পাচল বঢ়াই দিছে আমাৰ ঘৰ ক'ত নজলা হৈছে কংগ্ৰেছ আহক আমাক আপোনালোকে সহায় কৰক আমাক এই চাৰুদ্ধ পৰিৱেশৰ পৰা পৰিত্ৰাণ কৰক গুৱাহাটীত অজস্ৰ ৰুচ ৰাইজ ৰাজৰ ৰাজপথলৈ ওলাই আহিল যিমানে উজনিলে গলো সিমানে মানুহ ওলাই আহিল সকলোৱে কৈছে কংগ্ৰেছ আমাক বচাওক পৰৱৰ্তী সময়ত ভূপেন বৰা ডাঙৰীয়াই গম পালে যে মানুহৰ খবৰ লোৱাৰ সময় হৈছে বিজেপিৰ কাৰণে সকলো শ্ৰেণীৰ মানুহ আজি অস্বস্তিত আছে বাগানৰ মানুহৰ খবৰ লোৱাৰ কাৰণে বাগানে বাগানে কংগ্ৰেছ বুলি গ'ল আমি যেতিয়া এনেকৈ মঞ্চত বাগানে বাগানে কংগ্ৰেছ উজনিলে গৈছো চাৰে আঠ ঘণ্টা বাগানত কাম কৰা মহিলাসকলে চাৰে চাৰি বজাৰ পিছত আমাৰ মিটিঙলৈ আহিছে আহি হাতত কাগজ লৈ আহিছে আহি কৈছে ভূপেন বৰা ডাঙৰীয়া আপোনালোকে আহক আমাক বচাওক আজি তেওঁ বহুত বেছি গৰম আছিল আমি গোটেই দিন আমি বাগানত কাম কৰাৰ পিছত ল'ৰা ছোৱালীক লৈ হেণ্ডপাম্প চলাই এসাঁজ খাবলৈ ওলাইছো গভৰ্ণমেণ্টে আমাৰ কাৰেণ্ট কাটি দিছে আমি ক'ৰ পৰা দিম ইমান পইচা কাৰেণ্টৰ যোৱা মাহত দিছিলো 300 টকা এতিয়া আমাৰ কাৰেণ্টৰ বিল আহিছে 3500 টকা আমাক বচাওক কংগ্ৰেছ ৰাজহুৱা জৰিমনা দিছে না বাগানত কাৰেণ্টৰ কাৰেণ্ট কাটি দিছে ৰাইজ